पहुंच गया हूँ मुंबई। मुंबई में आप जैसे कि देख सकते हो गाइस, मैं हिंदी को আৰু যিমান খিনি মই সানস্ক্রিন লগাইছিলো জি লগাইছিলো একো কাম নহল। হাই দেখা, আই এম ইন ভেনিস গাইস। হাই গাইস, আচ্ছা কি কৰো, অকল আশা কৰিছো আপোনালোক বহুত বহুত ভালে আছেন। ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। সো গাইস, আপোনালোকে যদি টাইম টু চাই, এটা বাইছে 3:21, মানে ৰাতিপুৱা 3:21। তো ৰাতিপুৱা 3টা বজাত মই এইটো কাৰণে উঠিছোঁ, কাৰণ আপোনালোকে থাম্বনেইল লিখি গম পাইছে চাগে যে মই গৈ আছোঁ মুম্বাই। আৰু মুম্বাই কিয় গৈ আছোঁ গাইজ, বিকজ মই আপোনালোকক প্ৰমিছ কৰিছিলোঁ যে 300K ছাবস্ক্ৰাইবাৰ যদি হৈ যায় মোৰ জলদি, দেন আৰু এটা ট্ৰিপ মাৰিম। এতিয়া ট্ৰিপটো ইণ্ডিয়াৰ বাহিৰত নে ট্ৰিপটো ইণ্ডিয়াৰ ভিতৰত, সেইটো মই এতিয়ালৈকে চিয়'ৰ নহয়। সেইটো আপোনালোকে ব্লগটো চালে গম পাব। তো আপোনালোকে ব্লগটো ধুনীয়াকৈ চাওক শেষলৈকে, এণ্ড ব্লগটো এনজয় কৰক, কাৰণ এতিয়া মই গৈছোঁ মুম্বাই। জলদি জলদি ওলাইছোঁ, 3:30 বজাত ওলাইছোঁ, কাৰণ মোৰ 6টা বজাত ফ্লাইট আছে গাইজ। জলদি এয়াৰপৰ্ট গৈ পাব লাগিব, খোৱা চোৱা নাই শ্বুটিঙৰ পাছত, কিবাকৈ ৰেডি হৈছোঁ আৰু এতিয়া যাওঁ গাইজ। বহুত এক্সাইটেড, মজা কৰিম, ব্লগ পূৰা চাব, এণ্ড এনজয় কৰক শেষলৈকে। এইটো এটা বেগ, এইটো এটা ট্ৰলি, যোনটো মই সদায় লৈ ফুৰোঁ। গাইজ, মাৰ পাপাই ড্ৰপ কৰিলে মোক, আৰু এতিয়া মই যাওঁ। বেয়া টোপনি ধুইছে, ৰাতিপুৱা ফ্লাইটবোৰ মই সেইকাৰণে বেয়া পাওঁ, কিন্তু উপায় নাই, কাৰণে মৰ্ণিং ফ্লাইট। চ' এতিয়া মই জলদি জলদি গাইজ এইডাল লাগেজডাল দিওঁ, তাৰপিছত ছিকিউৰিটি চেকটো কৰোঁ, তাৰপিছত মই খানা চানা কিবা কিবি কিনি লৈছিলোঁ মানে অলৰেডি, মানে মই জানো এয়াৰপৰ্টত দামডাল বহুত ন, ত' মই সেইকাৰণে আগতীয়াকৈ মানে কিনি মেলি থৈ দিছোঁ কেক চেক কিবা কিবি। এটা কথা আপোনালোকে মন কৰিব, মই কিন্তু সুৰভিক মানে প্ৰতি মাহে মানে লগ কৰোঁ, হয়নে নহয়, আপোনালোকে কওক। লাষ্ট মাহ লগ কৰিছিলোঁ, এইটো মাহ এতিয়া আকৌ লগ পাম, তেনেকৈ মই মানে প্ৰায় মানে সঘনাই তাইক লগ কৰি থাকোঁ, যদিও মানে গুৱাহাটী মুম্বাই হৈ আছে, তথাপি আমি বেয়া মানে লগ কৰি থাকোঁ, মেইনটেইনটো বহি আহিছোঁ। এইবোৰ চাওক, মই ঘৰৰ পৰা অলৰেডি এইবোৰ লোকেল বস্তুবোৰ লৈ আহিছিলোঁ, যাতে মই ইয়াত কিনিবলগীয়া নহয়। ফাইনেলি লেণ্ড কৰিলোঁ, অলপমান শান্তি লাগিছে, এতিয়া এনেকুৱা টোপনি ধৰিছে, গৈ খালি মই শুব লাগে এতিয়া, বেক চাইড লওঁ আৰু ধুনীয়াকৈ শুম, বহুত শুম। মানুহবোৰ ইমান এক্সাইটেড, আমাৰ অসমৰ মানুহবোৰ নাই, আমি চব চাগে ট্ৰিপত গৈছে নেকি, চবি চিঞৰি আছে ৱেলকাম টু বম্বে বম্বে। অৰ গাইজ, মই পহঁচ গিয়া হওঁ মুম্বাই। মুম্বাই মে আপ জেছে কি দেখ সকতে হো গাইজ, মই হিন্দীত কৈ আছোঁ, আপোনালোকে জানে দেখিব পাৰে, আজি সুশি খাম গাইজ, ভাজি এণ্ড দিছ ইজ ডিম, মই অলপমান যিহেতু প্ৰটিন কি কয় এনথুজিয়াষ্ট, প্ৰটিন এনথুজিয়াষ্ট, টাইম লগাৰে 5-6টামান এনেকৈ আণ্ডা বনাব ডেইলি, 5-6টা নবনাও দেই, নিজে বইল কৰি খাবা আকৌ 5-6টা, এতিয়া ইয়াত দি দিবা, বা মই 5-6টা নাই বইল নকৰিলো না, 5-6টা খাবা বুলি 3টা দিছো, 20 লাইট কৰ গুটি ভিছে প্ৰথমে কপালি দিয়া। চ' গাইজ, এয়া খানা আমাৰ ৰেডি হৈ গ'ল মজাকৈ। মুম্বাই ফিলছ গাইজ, মুম্বাই ফিলছ, বহুত দিন আপোনালোকে মুম্বাই ফিলটো মিছ কৰিছিলে মোৰ নিচিনা, বাট আজি ফাইনেলি মুম্বাই ফিলছ চাওক, কেইদিনমানৰ পিছত বেলেগ এটা ফিল আহিব, এনেকৈ এনেকৈ আমি বহুত ফিলৰ বিভিন্ন ধৰণৰ স্পৰ্শ কৰিছোঁ, ফিলাদিন স্পৰ্শ কৰিব চেষ্টা কৰিছোঁ, আমিও যদি আইলেছ লগাওঁ লৰাবোৰ, আমাক কেনেকুৱা লাগে, লৰাবোৰক যে আইলেছৰ কোনো প্ৰয়োজন নাই, বিকজ ভগৱানে লৰাবোৰৰ আইলেছবোৰ ইমান ধুনীয়া কৰি দিয়ে
মানে সালিব ভগবানে বেয়াকে বনায় লড়াবর ধুনিয়াকে বনায় ইউ মিন টু সে দ্যাট মানে লড়াবর ধুনিয়া সালি কম্পেজন ইয়া আই এগ্রি ইয়েস ইয়েস আই এগ্রি এটাই গাইস আমার বিউটি টু বহুত বেলেগ যোনবোৰ লড়া আছে আমার বিউটি টু বহুত বেলেগ এটা আমার কামস ফ্রম উইদ ইন ভগবানে হয় হয় বহুত দিছে আমা তো আমি মানে ক্লেশ লগাই লও নেকি তোমার পার্মানেন্ট ক্লেশ না লাগে কিন্তু মানুহে সেইকেইটালকে দীঘল কৰি কৰি ৰ'দৰ পৰা আৰু কিমান বচাব চানগ্লাছে পিন্ধিব নে লেচি লগাব হয় প্ৰেক্টিকেল কথা তোমাৰ সৌৰভীক নমালো তাই কিবা এটা কাম আছে তো তাই কামখিনি কৰি থকা টাইমটো মই গাড়ীখন ধুৱাই লওঁ বহুত দিন গাড়ীখন বেছি ধোৱা হোৱা নাই গোটেই দাগ চাগ লাগি তো ভালকৈ ধুৱাই দিওঁ ভিতৰে চিতৰে ক্লিন কৰাই দিওঁ মজাকৈ তাৰপিছত আৰু গাড়ী ৰেডি হৈ যাব এই ভাই বহুত দিনৰ পাছত বেছি গাড়ীখন গা ধুইছে মই নাথাকিলে মানে গাড়ীখন ইমান তেনেকৈ চলোৱা নহয় আৰু ইয়াত মানে মানে তাই ইমান ইউজ কৰা নহয় ন কেতিয়াবা তাই ক'ৰবাত গ'লে মিলিলে ড্ৰাইভাৰ চাইভাৰ থাকে বা পৰীক্ষিত চৰীক্ষিত আমাৰ চিনাকি লগৰ চবৰ আছে মানে গাড়ী চলোৱা বাট ইমান তেনেকৈ চলোৱা নহয় এতিয়া মই আহিলে মানে খুব চলোৱা হয় তো আমি অলপমান দূৰ দূৰণিলৈ গাড়ীখন চলাই লৈ যাব লাগিব নহ'বা বেছি গাড়ীখন ইমান তেনেকৈ চলা নাই মানে চলাম বাৰু বহুত জলদি আমি গাড়ী লৈ ট্ৰিপ চিপ মাৰিম গাড়ী সেইবোৰ আছে এক্সাইটিং ভিডিঅ' আপোনালোকে একদম ষ্টে টিউন গাইজ ডিস্কো হৈ আছে গণপতি বিসৰ্জন কৰিব গান লগাইছিলে ও কৃষ্ণ চ' গাইজ আজি এই ভিডিঅ'টোত অলপমান স্পেচিয়েল কিবা এটা আপোনালোকক দেখাম স্পেচিয়েল এইটোৱে যে অসমত আমি কেনেকৈ শ্বুট কৰোঁ সেইটো আপোনালোকে সদায় মোক মানে ভিডিঅ'ছত দেখা পাই থাকে চিৰিয়েলৰ শ্বুটিংবোৰত কেনেকৈ কি হয় কি হয় কি নহয় বিহাইণ্ড দ্য চিনছ আপোনালোকক দেখাই থাকোঁ বাট মুম্বাইত কেনেকৈ এডৰ শ্বুট হয় কেনেকৈ ব্ৰেঞ্চবোৰৰ শ্বুট হয় সেইটো মই আজি আপোনালোকক অলপমান দেখাবলৈ চেষ্টা কৰিম কিবা এটা ইনফৰ্মেটিভ ভিডিঅ' বুলি ক'লেও বেয়া নহয় লগতে কিবা এটা মানে কিবা এটা বেলেগ আজি আপোনালোকক দেখাম তো আমি বহুত ধুনীয়া জেগা এটাত গৈছোঁ জেগাটো ইয়াৰ পৰা দূৰ হয় মানে মুম্বাইৰ অকণমান দূৰ হয় দুঘণ্টামান দূৰত বাট সেই জেগাটো ইমান ধুনীয়া কিয় ধুনীয়া কেলৈ ধুনীয়া আপোনালোকক দেখাম সেই জেগাটোত আপোনালোকে বিভিন্ন দেশৰ ফিল এটা পাব আৰু লগতে গাইজ আপোনালোকক যিহেতু মই কৈছোঁ যে বহুত জলদি মই ইণ্টাৰনেশ্যনেল ট্ৰিপ এটাত গৈ আছোঁ সেই ইণ্টাৰনেশ্যনেল ট্ৰিপটোত আমি সৌৰভী আৰু মই গৈ আছোঁ কাইলৈ তো আপোনালোকে একদম ষ্টে টিউন গাইজ কোনখন জেগাত গৈছোঁ আপোনালোকে কমেণ্ট ছেকশ্যনত দিয়ক কাইলৈ নেক্সট ব্লগটোত আপোনালোকে ডিৰেক্টলি গম পাই যাব যে আমি কোনখন কাণ্ট্ৰিত গৈ আছোঁ য়েছ আমি ইণ্ডিয়াৰ ভিতৰত নহয় আমি ইণ্ডিয়াৰ বাহিৰত গৈছোঁ কোনোবা এখন কাণ্ট্ৰিত তো ষ্টে টিউন গাইজ আৰু আজিৰ ভিডিঅ'টো ভালকৈ চাওক আজিৰ ভিডিঅ'টো শেষত মই কৈ দিম যে আমি ক'লৈ গৈছোঁ আমি এনেকুৱা ধুনীয়া জেগা এটাত আহিছোঁ আমি আছোঁ গ্ৰীচ চাওক গাইজ মানে এইটো এটা শ্বুটিং লোকেশ্যন হয় আজি ইহঁতৰ কিবাকিবি শ্বুট আছে বহুত ইম্পৰ্টেণ্ট কিবাকিবি আৰু মই তাতে মানে আহিলোঁ অলপ আড্ডাটো পিটিবলৈ কাৰণ মই নহ'লে মানে সিহঁতি শ্বুটটো কৰিবলৈ বহুত বেয়া পালে আৰু মোক বহুত ৰিকুৱেষ্ট কৰাৰ পাছত ফাইনেলি মই ডিচাইড কৰিলোঁ যে যদিও মোৰ টোপনি ক্ষতি হৈছে যদিও মোৰ কষ্ট অলপ হৈছে তথাপি মই কোম্পানী এটা দিওঁ আৰু ফাইনেলি গাইজ আই মিন গ্ৰীচ টুডে থাম্বনেইলখন চাগে আপোনালোকে দেখি গম পাইছে যে মই গ্ৰীচত আছোঁ বুলি আৰু এইফালে চাওক ঘপকে কিবা বেলেগ জেগা এটা পাই গ'লোঁ স্পেইন পাই গ'লোঁ অ' গাইজ ঘপকে ৰাজস্থানো পাই গ'লোঁ ফিল আপোনালোকে ইয়াত পাব পাৰে এইটো হ'ল এটা শ্বুটিং লোকেশ্যন মই আপোনালোকে এতিয়া বহুত বস্তু দেখুৱাম লাহে লাহে চাই থাকক ভিডিঅ'টো শেষলৈকে এনজয় কৰক ইয়াতে মানে কেতিয়াবা বিয়া চিয়া পাতে লাভটোৰ ওচৰতে এই চাওক এইখিনি কৰিয়া চৰিয়া পাই যোৱা যেন লগা নাইনে সঁচাকৈ লাগিছে বে ইয়াত ফটো এখন মই উঠাই দিলোঁ তাইক মই প্ৰপ'জ কৰিবলৈ এই পাৰ্টটো বনাই থৈছিলোঁ কিন্তু আজি নকৰোঁ পাছত মেৰি মিলাওক এই চিটি লাইব্ৰেৰীও খুলি দিছে কেনেকুৱা ধুনীয়া হেল্দি ফুড মই ভাবিছিলোঁ ব্লগটো নবনাওঁ অলপ এলাহ লাগি আছিলে কিন্তু আপোনালোকে ইমান ৰিকুৱেষ্ট কৰিছে সেইটো কাৰণে মই বনাই দিছোঁ গাইজ আজি মই অলপমান আপোনালোকক দেখাই আছোঁ আচ্ছা তো সেইটোৱে গাইজ আজি ইহঁতৰ শ্বুট আছে মানে ধুনীয়া শ্বুট এটা আৰু সেয়াই আৰু বাকী এতিয়া মেকআপ চেকআপ হ'ব
আচ্ছা লাইনে বাটি ভরাই সিরা খাবি বাটি ভরে আপু ই সিকাই না লাউর ফুলি লড়াই রলে ও তো ইয়াদি নি ও তো টং টেস্টে রে হ্যাঁ নেম মে নরমাল वाला শিখা বাটি ভরাই সিরা খাবি বাহর সঙ্গার দই সিম্পলে হ্যাঁ সিম্পলে বল দীপিকা বা হাই কইটো হাই দেখাই না কাকু সব ব্যস্ত হইছে রে মানে গপকে সব দেখা না মানে শুট স্টার্ট হয়ে গেল গো আমার 8 দিন মন ভুলে ভুলে ভুক লাগে মই গাইছে আলোমান দুপনি আইলো গাইস এ আর তেনেকে চলি আছে ভাল বনাইছে অল্প সস লাগিছে আই ফিলিতে তুমি মুখ কানে কম্প্রোমাইজ করব পারি কি সানগ্লাস সানগ্লাস তুমি দিব তো তাই তাহলে শুট স্টার্ট হয় না দিস বস লি নে হু ইজ দিস বস হু ইজ দিস বস বয় বয় মেল আলফা মেল তাই মোৰ লগত আউটফিটটো মিলাইছে সব পাইজামাটোৰ লগত জেকেটটো মিলাইছে টি-শার্টৰ লগত বাকিখিনি মিলাইছে ফ্রক জৰৰ লগত আৰু এই এই চেইনটোৰ লগত মোৰ আমি কি ফ্ৰেমটো মিলাইছে ফ্ৰেমটো কি মজা লাগিছে সব লুকিং লাইক আমি এটা এনেকে ঘূ এগেইনষ্ট দা লাইট হ'ব বাট সো গাইজ আমি গ্ৰীছত আহি গলো আৰু গ্ৰীছত বহুত গৰম পৰিছে আজি তো মিলাব লাগিব তেনেকে বহুত গৰম জেগা চাওক গাইজ কিমান ধুনীয়াকে বনাইছে তাতে সব ভিডিও সিডিও করে আর সৌরভ গৈছে খুব মই চেঞ্জ করলো এটা মই বেলেগ একটা ড্রেস পিন্ধিছো কিন্তু আপনার বুঝাব নোৱাৰো ইয়াত কেনেকুৱা গরম আজি মুম্বাইর আজিলেকি মানে সাগে মই হাইয়েস্ট গরম পাইছো মুম্বাইত আর যিমানখিনি মই সানস্ক্রিন লগাইছিলো জি লগাইছিলো একো কামত নাহিল কোনফালে গৈছে একো কামত নাহিল এনেকুৱা কলা হৈছোঁ মই এনেকুৱা সানবার্ন হৈছে মানে মই আপোনালোকক বুজাব নোৱাৰো মোৰ গোটেই মুখখন কলা হৈ গৈছে অলরেডি আৰু আমি বেলেগত গৈ য'ত গৈ আছোঁ তাতে কলা হ'ব বাকীয়ে আছে ইয়াৰ পৰা মই আধা কলা হৈয়ে গ'লোঁ কি ক'ম আৰু বহুত বেছি মানে মই এতিয়া আকৌ জলদি জলদি আমাৰ ওচৰত মাত্ৰ আধা ঘণ্টা এটা আছে আধা ঘণ্টাত আমি কমপ্লিট কৰিব লাগিব আমাৰ শ্বুট মই হাতত চেণ্ডেল লৈ গৈছোঁ বিকজ ভৰিত মই বুটছ পিন্ধি পিন্ধি মোৰ ভৰিৰ বিষ উঠি গৈছে এইফালে কোনফালে যাম দিছ ৱে মানে এটা পাৰফেক্ট জেগা মানে মানে আপোনালোকে এই জেগাটোত চব মানে বহুত কেইখন দেশৰ আপোনালোকে ফিল্ডটো একেলগে মানে পাই যাব ফ্ৰণ্টত চালে ডাইৰেক্ট গ্ৰীচ সেইফালে ৰাজস্থান মই যোনটো কৈছোঁ এইফালে এইবোৰ কিবা কিবি হয় আৰু মানে এতিয়া মই কোনখন কাণ্ট্ৰি কি ফিল্ড মই মানুহ বুজি পোৱা নাই কিন্তু মানে চব বহুত কেইখন কাণ্ট্ৰি মানে মেইন কিছুমান থিম ইউজ কৰি পেলাই এই জেগাখিনি বনাইছে সেইখিনি প্লাষ্টিক ফুল নেকি নহয় অৰিজিনেল বাট ইমান ধুনীয়াকৈ মেইনটেইন কৰি ৰাখিছে দেখি ভাল লাগিছে